जुरोनिया जैना को दो मुझे मन हीलो एंधारा ही मोना भानी मून तार रोद भी এই বিশ্বাসটো বৰ ডাঙৰ বস্তু। এবাৰ বিশ্বাস হেৰুৱালে পুনৰ ঘূৰাই পোৱাটো টান। আপুনি মোৰ লগত আগতে বিশ্বাস হেৰুৱাই থৈছে, গতিকে এইবোৰৰ মাজত মই নোসোমাওঁ। ভুল শুদ্ধ এইবোৰ আপুনি নিজেই বিচাৰ কৰিব। ইমান দিনে ধেমালি কৰি থকা ল'ৰাটোৱে ইমান সৰু কথা এটাত ভয় খাইছা যে কথাটো ভাবি কিন্তু মোৰ আচৰিত লাগিছে। তুমি কি ক'ব খুজিছা? কিয়, তুমিয়েতো অৰুন্ধতীক কৈছিলা মই তোমালৈ মেছেজ আৰু ফোন কৰোঁ বুলি, যিটো কথাৰ কাৰণে আজিও আমাৰ দুজনীৰ মাজত সম্পৰ্কটো বেয়া। কথাতে কয় নহয়, বালিলৈ যি পাত শৰ সুগ্ৰীবলৈকো সেই পাতে। ধৰি লোৱা এয়া বাবাই তোমাৰ প্ৰতি এক প্ৰকাৰ পুতো কৰিছে। কি? আৰু সেইকাৰণে বাবাৰ দৰে ল'ৰা এজনক বদনাম দিয়াৰ আগতে তোমাৰ বায়েৰাই 10 বাৰ ভাবিব লাগিছিল। আপুনি নক'লেও কিছুমান প্ৰশ্নৰ উত্তৰ মই নিজে উলিয়াই লৈছোঁ। আপুনি আজি মোক কওক, আমি বিয়াৰ ইমান দিনৰ পাছতো কিয় ইজনে আনজনক প্ৰাৰ্থ হৈ আছো? মোৰ তোমাক কথা এটা কোৱাই হোৱা নাছিল। কি কথা? বাবাৰ কিন্তু ভিতৰি শ্ৰুতিক বিয়া পাতিবলৈ মন এটা আছিল। কি? অঁ, বাবা মুম্বাইৰ পৰা অহাৰ পাছত তাৰ পাৰ্চত মই শ্ৰুতিৰ ফটো একপি দেখা পাইছিলোঁ। অঁ, এই দেখোন পাৰ্চটো ইয়াতে এৰিলে। কিন্তু ই গ'ল কেনেকৈ? হঠাৎ পইচা পাতি লাগিলে কি হ'ব? ইমান ডাঙৰ হ'ল একেবাৰে কাণ্ড জ্ঞান নাই দেই। মই শ্ৰুতিৰ বিষয়ে বাবাৰ আগত সুধিছিলো। তাৰ কথাবোৰৰ পৰা এনেকুৱা লাগিছিল তাৰ যেন ভিতৰি শ্ৰুতিৰ প্ৰতি কিবা এটা দুৰ্বলতা আছে। বাবাৰ অন্ধতীৰ বিয়াৰ ইমান দিনৰ পিছত তুমি এই কথাবোৰ কৈছা যে? বিয়াৰ সময়তে মই এইবোৰ কথা ক'বলৈ চেষ্টা কৰিছিলো, কিন্তু দেউতাকটো জানাই। তেওঁ দিয়া সিদ্ধান্ত কোনে সলনি কৰিব পাৰে? মই ভাবিছিলো বাবাই চাগে এই বিষয়ত দেউতাৰ আগত কিবা ক'ব, কিন্তু সিও নোৱাৰিলে। শেষত গৈ সি সেইজনীক দেখি একেবাৰে ক'ব নোৱাৰা হৈ গ'ল। হ'ব আৰু, এতিয়া হৈ যোৱা কথা পাতি কাৰো লাভ নাই। বাবাই শ্ৰুতিক বিয়া কৰোৱা হ'লে কিমান ভাল লাগিলহেঁতেন। ঘৰখনৰ একমাত্ৰ ছোৱালী, বাবাই শ্ৰুতিক বিয়া কৰোৱা হ'লে সকলোবোৰ সা সম্পত্তি বাবাৰে হ'লহেঁতেন। সেইবোৰ কল্পনাৰ কথা পাতি একো লাভ নাই। বিনয়ে মোক প্ৰথম বাবা আৰু শ্ৰুতিৰ মাজত কিবা এটা সম্পৰ্ক আছিল বুলি কেইবাদিনো কৈছিল। চেহ, মই যদি কথাবিলাক তেতিয়াই জানিলোহেঁতেন। তুমি বাৰে বাৰে একেবোৰ কথাকে কিয় উলিয়াই আছা? মুঠতে মই এটা কথাই জানো, বাবাৰ সুখৰ কাৰণে কেতিয়াবা যদি শ্ৰুতিক বিয়া পাতিবলগীয়া হয় তেতিয়াহ'লে মই পাতিবলৈ ৰাজি আছো। বাবাৰ দ্বিতীয় বিবাহ পাতিবলৈ তুমি সাজু? দেশত একো নোহোৱা নোপোজা কথা হোৱা নাই নহয়, বংশ ৰক্ষাৰ কাৰণে আমি এনেকুৱা কৰিছো, বচ সিমানেই। আৰু এই অৰুন্ধতীৰ কি হ'ব? তাইক ডিভৰ্চ দিলে তাই যাব ক'ত? মিলি থাকিব পাৰিলে থাকক, ইয়াতে থাকিব। আৰু যদি মিলি থাকিব নোৱাৰে তাইৰ কথা, যলৈকে যায় যাওক, তাইৰ কাৰণে ৰাস্তা খোলা আছে। খং আৰু আবেগত মুখত যি আহে তাকে নক'বা, ইয়াত দেউতাই দ্বিতীয় বিবাহ হ'বলৈ নিদিয়ে। তেতিয়াহ'লে ময়ে এই বিষয়ে দেউতাৰ লগত ভালদৰে কথা পাতিম। অৰুন্ধতীৰ প্ৰতি গায়ত্ৰীৰ মনত ইমান বেয়া ধাৰণা সোমালনে? কথা
কথাবোৰ বৰ্ণভক ভালকৈ কলাটো যেনেকৈ কব লাগে তেনেকৈ কৈছো, কিন্তু আজি মই নিজে আচৰিত হৈছো। চোৱাচোন, সময়ে মানুহক কেনেকৈ সলনি কৰি দিয়ে। যিজন ল'ৰাই মোক চাবলৈ গৈছিল, বিয়াৰ প্ৰস্তাৱ দিছিল, যিজন ল'ৰাৰ কথা দেউতাৰ মুখত খুব ভাল ভালকৈ শুনিছিলোঁ, আজি সেইজন ল'ৰাকে মই কথা শুনাব লগা হৈছে। তেওঁ যে সকলোকে ফাঁকি দি এনেকুৱা এটা কাম কৰিব, সেই কথাটো ভাবিলে আচৰিত লাগে। ঠিকেই কৈছা। তেওঁক দেখিলে এনেকুৱা নালাগে, সেই সৰল মুখখনৰ আঁৰত এজন ঠগ প্ৰবঞ্চক লুকাই আছে। বৰ্ণবৰ দৰে মানুহ এজনে কেনেকৈ এনেকুৱা এটা কাম কৰিব পাৰে? মানুহে সেইখিনিতে ভুলটো কৰে। সকলোৱে ধুনীয়া বুলি ক'লে কেৱল বাহ্যিক শৰীৰটোৰ কথাহে ভাবে, কিন্তু বাহিৰৰ সেই ধুনীয়া শৰীৰটোৰ ভিতৰত থকা মনটো ধুনীয়া হয় নে কুৎসিত হয় সেইটো কোনেও ভাবি নাচে। আচলতে ধুনীয়া হ'বলৈ হ'লে মানুহৰ ভিতৰৰ মনটোহে ধুনীয়া হোৱাৰ দৰকাৰ, শৰীৰটো নহয়। সমাজেও ধুনীয়া চেহেৰাটো দেখি অনেক কথা কল্পনা কৰি লয়, কিন্তু ভিতৰৰ চেহেৰাটো বহুত কম মানুহে খুচৰি চায়। তোমাৰ ওলাই হ'লনে? মোৰ হৈছে আৰু, কিন্তু আমি যাম কলৈ? আগতে তুমি মোৰ লগত বলাচোন, গম পাবা নহয়। তোমাক বস্তু এটা দেখুৱাবলগীয়া আছে। আগতে আমি এনেকৈ কৰবালৈ ওলাই গ'লে ঘৰখনত জনাই থৈ যাম, কিন্তু আজি আমি এনেকৈ কলৈ যাম? ঘৰত কি ক'ম? কাকো একো ক'ব নালাগে, বাবাক মই কৈ থৈছো, আমি যাম আৰু আহিম। হ'ব দিয়া, মোৰ হ'লেই, এতিয়া আমি যাব পাৰোঁ। বাইদেউ, মই বজাৰকেইটা কৰি আহোঁগৈ। আমি এফালে ওলাই যাম, তই কিন্তু দেৰি নকৰিবি। ঠিক আছে। কিন্তু গায়ত্ৰী, আজি মই তোমাক যিটো বস্তু দেখুৱাবলৈ লৈ যাম, এই বিষয়ে তুমি কাৰো আগত একো নক'বা, কথাবোৰ তুমি নিজৰ মাজতে ৰাখি থবা। আহা। মই তোমাৰ কথাবোৰ বিশ্বাস কৰিবলৈ টান পাইছো। মই জানো তুমি দেউতাক বেয়া পোৱাৰ বাবে তেনেকৈ কৈছা, কিন্তু কেনেকৈ এজন হাজবেণ্ডে নিজৰ পত্নী কেনেকৈ অত্যাচাৰ কৰিব পাৰে? এয়া তোমাৰ ভ্ৰম, আন একো নহয়। তোমাৰ ক্ষেত্ৰত হয়তো মই কিছু ভুল কৰিছো, কিন্তু কিছু ক্ষেত্ৰত পৰিস্থিতিয়ে মোক তেনেকৈ কৰিবলৈ বাধ্য কৰাইছে। হয়তো এইটো কথা তুমি এদিন হলেও জানিবা। কি কথা ক? মই বৰ্ণৱৰ পৰিয়ালটোৰ কথা জানো, চৌধুৰী বৰদেউতাৰ কথাও জানো। চৌধুৰী বৰদেউতাৰ নাতিয়েকৰ এনেকুৱা এটা স্বৰূপ দেখি মই সঁচাকৈ আচৰিত হৈছো। মই কেতিয়াবা নিজকে প্ৰশ্ন কৰোঁ যে মই বৰ্ণৱৰ কথাই শুনিছিলো নে? ভাল মানুহৰ বংশত সকলো ভাল মানুহেই জন্ম হ'ব লাগিব বুলি কোনো কথা নাই, পিছে জন্মত সকলো ঠিকেই থাকে, পৰিৱেশেহে মানুহ সলনি কৰে। কিন্তু বৰ্ণৱে বৰদেউতাৰ কথা কিয় এবাৰো নাভাবিলে? যেতিয়া বৰদেউতাই এইবিলাক কথা গম পাব তেতিয়া কি হ'ব? কিন্তু এদিন আমি গম পোৱাৰ দৰে ভোগজনতো সকলোৱে গম পাব। চৌধুৰী পৰিয়ালৰ মান সন্মান এই সকলোবোৰ বৰ্ণৱে মাটিৰ লগত মিলাবলৈ গৈ আছে। বৰদেউতাই সমাজৰ কাম কৰি যিবোৰ সন্মান অৰ্জন কৰিছিল, সেই সকলোবোৰ আজি ধ্বংসৰ পথত। মই তোমাক এই ৰুমলৈ এইকাৰণে লৈ আনিছো কাৰণ ইয়াত মোৰ মা দেউতাৰ ফটোখনৰ সন্মুখত মই আজি তোমাক যি ক'ম সকলো সঁচা কথা ক'ম। আজি এই ঘৰখনত কোনো নাই, গতিকে তোমাৰ যি জানিব লগা আছে মোক মুকলিকৈ সুধিব পাৰা। মই তোমাৰ কথাবোৰ বিশ্বাস কৰিবলৈ টান পাইছো। মই জানো তুমি দেউতাক বেয়া পোৱাৰ বাবে তেনেকৈ কৈছা, কিন্তু কেনেকৈ এজন হাজবেণ্ডে নিজৰ পত্নী কেনেকৈ অত্যাচাৰ কৰিব পাৰে? এয়া তোমাৰ ভ্ৰম, আন একো নহয়। তুমি দেউতাক বুজি নাপালা, দেউতাই তোমাক কিমান ভাল পায়,
যিজন মানুহে দিনটোৰ বেছিভাগ সময় তোমাৰ বিষয়ে চিন্তা কৰি কটায় সেই মানুহজনৰ বিষয়ে তুমি ইমান বেয়াকৈ কেনেকৈ ভাবিব পাৰিলা? তোমাৰ মনোভাৱ সলনি কৰা। তোমাৰ দেউতাৰ প্ৰতি থকা ধাৰণা একেবাৰেই ভুল। মই দেউতাৰ ছাপৰ্টত বা তোমাক বেয়া পাই কথাটো কোৱা নাই। দেউতাই তোমাক ভাল পায়, অনবৰতে তোমাৰ খবৰ ৰাখে। এতিয়া দিল্লীৰ পৰা তোমাৰ খবৰ ৰাখিবলৈ দিনটোত কিমানবাৰ ফোন কৰে তুমি নিজেও গম পোৱা? তেওঁ দিল্লীৰ পৰাই মোৰ মৃত্যুৰ ক্ষণ গণিছে। মোৰ যেতিয়াই মৃত্যু হ'ব তেতিয়াই তেওঁৰ জীৱনৰ পৰা এটা ডাঙৰ বোজা আঁতৰ হ'ব। প্লিজ মা, মোক আৰু দেউতাৰ কথা বেয়াকৈ নক'বা। এইবোৰ কথা মোকেই যি ক'লা আনক নক'বা, নহ'লে তোমাৰ কথাত বিশ্বাস কৰি ল'ব। তাৰমানে তোমাৰ আগত মই যিবোৰ কথা কৈ আছো সেইবোৰ মই সজাই কোৱা কাহিনী? আচলতে বাইদেউ, চুপ, তই কোন? তই কোন মোৰ দেউতাক বেয়াকৈ ক'বলৈ? যা নিজৰ কামত লাগগৈ, গেট লষ্ট। দেখিলা মা, তুমি আখৈ দিয়াৰ কাৰণে ইও দেউতাক এনেকৈ ক'ব পৰা হ'ল। মই মাত্ৰ এটা কথাই কওঁ, যেতিয়ালৈকে মই দেউতাৰ বিৰুদ্ধে একো প্ৰমাণ নাপাওঁ তেতিয়ালৈকে তোমাৰ কথাত দেউতাৰ বিৰুদ্ধে মই ভুল ধাৰণা এটা নলওঁ। মনত ৰাখিবা। আজি মই মোৰ জীৱনৰ এটা ডাঙৰ সত্য তোমাৰ আগত উদঙাই দিবলৈ ওলাইছোঁ। তোমাৰ ক্ষেত্ৰত হয়তো মই কিছু ভুল কৰিছোঁ, কিন্তু কিছু ক্ষেত্ৰত পৰিস্থিতিয়ে মোক তেনেকৈ কৰিবলৈ বাধ্য কৰাইছে। হয়তো এইটো কথা তুমি এদিন হ'লেও জানিবা। কি কথা ক? তোমাৰ হয়তো মনত আছে বিয়াৰ পাছতে মই তোমাক এটা বিশেষ কথা আছে বুলি কৈছিলোঁ। মই কৈছিলোঁ যে স্বামী স্ত্ৰীৰ মৰ্যাদা পোৱাৰ আগতে আমি ইজনে আনজনৰ পৰা আঁতৰি থকাটো উচিত, কাৰণ আমি ইজনে আনজনক বুজি পোৱাটো বহুত দৰকাৰ। তোমাৰ নিশ্চয় মনত আছে আমি দুয়ো একেলগে একেটা কোঠাত থাকিলেও একেখন বিচনাত শুলেও কিছু দূৰত্ব বজাই ৰখাটো উচিত। দূৰত্ব? কাৰণ পতি পত্নীৰ ক্ষেত্ৰত প্ৰথমে ইজনে আনজনক বুজি পোৱাটো দৰকাৰ, দুয়োৰে পচন্দ অপচন্দ কি। সেয়েহে মই ভাবোঁ ওচৰা ওচৰিকৈ থাকিলেও আমি কিছু দূৰত্বত থাকিম, আৰু যেতিয়া আমি ইজনে আনজনক বুজি পোৱা হ'ম তেতিয়া। বুজিছোঁ দিয়ক, আপুনি ঠিকেই ভাবিছে। বেয়া নাপাবা অৰুন্ধতী, আচলতে মই ভাবোঁ আমি ইজনে আনজনক সময় দিয়াটো উচিত। ইজনে আনজনৰ লগত কথা পতাটো দৰকাৰ, কাৰণ বিয়াৰ বাবে মইহে তোমাক পচন্দ কৰিছিলোঁ, তোমাৰতো মোক পচন্দ নহ'বও পাৰে। আছে, মোৰ সকলো কথাই মনত আছে। আচলতে মই ইচ্ছা কৰিয়েই তোমাৰ পৰা আঁতৰি আছিলোঁ। তুমি মোক স্বামী বুলি ভাবিলেও মই কিন্তু কোনোদিনেই তোমাক পত্নীৰ মৰ্যাদা দিয়া নাই। কি ক'লে আপুনি? মই শ্ৰুতিক ভাল পাওঁ। মুম্বাইত আমি একেলগে মানে একেটা ঘৰতে স্বামী স্ত্ৰীৰ দৰে আছিলোঁ। হে ভগৱান, এইবোৰ মই কি শুনিছোঁ? সঁচাকৈ কৈছোঁ অৰুন্ধতী, আজি মই তোমাৰ পৰা একো কথা লুকুৱাই ৰখা নাই। আচলতে মই ইচ্ছা কৰিয়েই তোমাৰ পৰা আঁতৰি আছিলোঁ। তুমি মোক স্বামী বুলি ভাবিলেও মই কিন্তু কোনোদিনেই তোমাক পত্নীৰ মৰ্যাদা দিয়া নাই। কি ক'লে আপুনি? বেয়া নাপাবা অৰুন্ধতী, পত্নী তেওঁক ভবা যায় যাৰ লগত গোটেই জীৱনটো পাৰ কৰিব পাৰি। দুয়োজনেৰে মনৰ মিল লাগিব, ইজনে আনজনক বুজি পাব লাগিব। পত্নীৰ মৰ্যাদা সকলোকে দিব নোৱাৰি। চোৱা অৰুন্ধতী, তুমি বেয়া নাপাবা, তুমি সঁচাকৈ এজনী ভাল ছোৱালী, তোমাৰ একো অভাৱ নাই। কিন্তু তোমাৰ সকলো থাকিলেও
মই তোমাক পত্নীৰ মৰ্যাদা দিব নোৱাৰো। তেনেহলে আপুনি মোক বিয়া কিয় কৰালে? মোৰ জীৱনটো কিয় ধ্বংস কৰিলে? আপোনাৰ মোক লৈ যদি ইমান আপত্তি আছিল, মোক আগতেই কিয় নকলে? কিয় মোক মিছা সপোন দেখুৱালে? মই তোমাক বিয়া কৰাইছো কেৱল ককাৰ উপদেশত। ককায়ে মোক তেওঁৰ পছন্দ ময়ূৰীৰ লগত বিয়া কৰাই দিব খুজিছিল আৰু মই বাধ্য হ'লো। কিন্তু ময়ূৰীক বিয়া কৰালে মোৰ উদ্দেশ্যটো পূৰণ নহ'ব। মই লাইফত যিবোৰ এচিভ কৰিব খুজিছিলোঁ সেয়া নহ'ব বুলিয়ে মই তোমাক বিয়া কৰাৰ প্ৰস্তাৱ দিছিলোঁ। মই ভাবিছিলোঁ বিয়াৰ পাছত তোমাক সকলো কথা খুলি ক'ম আৰু এটা সময়ত তোমাৰ পৰা ডিভৰ্চ ল'ম। আপুনি এইবোৰ কি কৈছে? মই কো ধৰিব পৰা নাই। মই শ্ৰুতিক ভাল পাওঁ। মুম্বাইত আমি একেলগে মানে একেটা ঘৰতে স্বামী স্ত্ৰীৰ দৰে আছিল। হে ভগৱান, এইবোৰ মই কি শুনিছো? সঁচাকৈ কৈছো অৰুন্ধতী, আজি মই তোমাৰ পৰা একো কথা লুকুৱাই ৰখা নাই। মই ঘৰত ছুটীৰ কথা ক'বলৈহে মুম্বাইৰ পৰা আহিছিলো, কিন্তু মই নজনাকৈয়ে ককাই তোমাৰ দেউতাৰ লগত কথা পাতি ময়ূৰীৰ লগত মোৰ বিয়া ঠিক কৰি পেলালে। শ্ৰুতি আৰু মোৰ এটা বিজনেছ প্লেন আছে আৰু আমি দুয়ো আমেৰিকাত এষ্টাব্লিছ হোৱাৰ পৰিকল্পনা কৰিছোঁ। কিন্তু এই বিজনেছৰ কাৰণে আমাক বহুত টকাৰ প্ৰয়োজন, সেয়েহে আমি ভাবিছিলোঁ ককাৰ মৃত্যুৰ পাছত মোৰ নামত থকা সকলো সম্পত্তি বিক্ৰী কৰি পোৱা টকাৰে আৰু শ্ৰুতিয়ে তাইৰ প্ৰপাৰ্টি বিক্ৰী কৰি পোৱা টকাৰে আমি আমেৰিকাত আমাৰ বিজনেছটো এষ্টাব্লিছ কৰিম। আমেৰিকাৰ চিটিজেনশ্বিপ এপ্লাই কৰিম আৰু চিৰদিনৰ বাবে তাতে থাকি যাম। কিন্তু মোৰ এই বিজনেছ প্লেনৰ কথা লগতে শ্ৰুতিৰ লগত থকা এই সম্পৰ্কৰ কথা মই ককাক ক'ব নোৱাৰিলোঁ, কাৰণ সেই সময়ত ককাৰ হাৰ্ট এটেক আহিছিল। গতিকে ককাই দিয়া এই বিয়াৰ প্ৰস্তাৱটো মানি ল'বলৈ মই বাধ্য হ'লোঁ। দহেচিয়া ৰাতি পাওঁ ক্ষীৰ জোৱা।